Hi guys, this is Silapathar Science College. I am a programmer officer. Asu ekhon hotel Yuvraj Singh nohoy, Yuvraj Singh or nohoy, hotel Yuvraj Palace. Dekhi sa apnaloke Yuvraj Palace, bad hotel. Etia kintu ami yad nakha, ami jam Dhemaji Silapathar. Amar logot ase Ritik Deorida. Te somporkyo ase kun jagat? Kun jagat? Sisi Burger, Mahi Ghat. Ki boli kole? Sisi Burger, Mahi Ghat. Mahi Ghat ase. Tat jam ami tar ami আমাৰ তেলুকৰ মানে আমাৰ যেটো জনজাতীয় থলুৱা খাদ্য উপভোগ কৰিম আহকচোন আমি আৰম্ভ কৰোঁ এখন গাইড যাম আমি ছজন আছোঁ আৰু ভাল লাগিব চিলাপথাৰৰ অলপ সোৱাদ ল'ম আৰু চিলাপথাৰ টাউনো পাম আমি কিছু দূৰত যাম আৰু চাওঁ এইখন পৃথিৱীনো কেনেকুৱা ইয়াত খাদ্যভাগ কেনেকুৱা ইয়াত সোৱাদ কেনেকুৱা মানুহৰ মৰম কেনেকুৱা আহক আমি মৰম ল'ব মাংস বনাই ৰৈ আছে আমি সোনকালে যাওঁ ঠিক আছে আমি উঠি আহিছোঁ চাঙৰ ওপৰলৈ এখোজ দুখোজকৈ আৰু যথেষ্ট পৰিপাটিকৈ ৰখা চাং আৰু এটা এথনিক মানে চাউণ্ড অলৰেডি আহিছেই আৰু আমি দেখিছে ইয়াতে ভাল আছিলে ইয়াতে ভাল আছে এই আমাৰ অৰ্জুন দা এই আমাৰ ঋত্বিক দা এইজনে আমাক লৈ আনিছে এইজন ঋত্বিক দেউৰী তেওঁ আমাক লৈ আনিছে এই পৰিৱেশলৈ আৰু ইয়াক গৃহস্থ বোধ কৰোঁ চাগে নাই মই যোৱাই অঁ যোৱাই হয় ঠিক আছে গতিকে আমি লাহে ধীৰে গোটেইখিনি এক্সপ্ল'ৰ কৰিম আমি ভিতৰলৈ সোমাই আহিছোঁ এয়া এয়া দেখিছে আপোনাক সম্পূৰ্ণ বাঁহেৰে তৈয়াৰী মানে ৰিচুৱেলি মানে কি ক'ম মানে আমি ভাল লাগিছে যথেষ্ট এয়া জুখাল ঠিক আছে আৰু আমাৰ যিসকল মানে আমি লোভিয়া বুলি কওঁ আমাৰ স্থানীয় লোভাৰু এইসকল বহিলেই দেখিছে এইসকল এইজন আমাৰ অচিন্ত ফুকন ঠিক আছে এইজন আমাৰ পলাশ নেওগ এজন অৰ্জুন ব্ৰহ্ম এজন ঋত্বিক দেউ তেওঁ আমাৰ হোষ্ট হয় হোষ্ট নহয় কি বুলি ক'ম আমি তেওঁক তেওঁ আমাক গাইড কৰি আনিছে আৰু এইজন যোৱাই হয় এখন ঘৰৰ আৰু তেওঁ আমাক জনাইছে অঞ্চলটোৰ বিষয়ে আৰু লগতে এয়া আমাৰ মা হৈছে কেন বোৱাৰী চৰি ক্ষমা কৰিব এয়া ভণ্টি জীয়ৰী আৰু তোমাৰ নামটো কি অ'কে আৰু দাদা আপোনাৰ মানে কোন হয় ডাঙৰ আৰু আমাৰ কিশোৰ দা তেওঁ আজি টেন্স হৈ আছে অকণমান বহুত দূৰ গাড়ী চলালে তেওঁ আমাক ইয়াত পোৱালেহি গতিকে ইয়াত মানে দেখিছে আপোনালোকে এটা সম্পূৰ্ণ মানে অসমীয়া জনজাতীয় পৰিৱেশ আমি চাঙৰ ওপৰত বহিছোঁ যথেষ্ট ভাল লগা এটা পৰিৱেশ আৰু মোকো দেখুৱাওঁ তেতিয়া ভাল লাগে এয়া মানে আমাৰ গাহৰি মাংস মানে বইল কৰা আৰু লগতে আমাৰ স্থানীয় শাকৰ সৈতে লগতে এয়া আমাৰ চাইমদ আমাৰ সকলোকে একেধৰণে মানে যচা হৈছে ইয়াৰ চাইমদৰ সৈতে আমাৰ স্থানীয় শাকৰ সৈতে বইল কৰা আৰু মানে পোৰা গাহৰি মাংসৰ এয়া তেওঁলোকৰ এইটো চুজে হয় ন এইটো চুজে হয় এলোকৰ এইটো চুজে হয় দেউৰী সম্প্ৰদায়ৰ এইটো বিশুদ্ধ দেউৰী সম্প্ৰদায়ৰ পানীয় হয় এইটো কাঢ়া হ'ব চাগে অলপ ইয়াতকৈতো অকণমান টান হ'ব চাগে খাবলৈ কাঢ়া হ'ব গতিকে আমি এইটো দেখিছোঁ এইটো আমি পৰীক্ষা কৰাৰ সাহস নকৰোঁ অকণমান চাইমতহে খাম লগতে আমি অকণমান এয়া খাই চাম গতিকে আহকচোন দেখিছে আপোনালোকে আমাৰ প্ৰায়বিলাক অসমীয়া মানুহৰ ঘৰতে থাকে জুহালখন কিন্তু আমাৰ দেউৰী সম্প্ৰদায়ৰ লোকসকলৰ ভাগে এইটো কয় দুদে পাতি আৰু এই দুদে পাতিৰ কাষতে বহি আমি সকলোৱে এয়া আমাৰ চাইমদ আৰু লগত এয়া আমাৰ পোৰা কুকুৰাৰ মাংস গাহৰিৰ মাংস লগতে স্থানীয় শাক মটৰ মানে সঁচা কথা ক'বলৈ গ'লে এটা যথেষ্ট পৰিমাণে আড়ম্বৰপূৰ্ণ যদিও স্থানীয় হয় তথা আড়ম্বৰপূৰ্ণ আমি এটা নৈশ আহাৰ গ্ৰহণ কৰিছোঁ আৰু এই যে চাইমদখিনি দেখিছে এইখিনি বিশুদ্ধ চাইমদ হয় ইয়াত কোনো ধৰণৰ আপোনাৰ ইম্পিউৰিটিজ নাই আৰু আমি চাইছোঁ মানে আজি প্ৰথমবাৰ কাৰণে ইয়াৰ সোৱাদ ল'বলৈ আৰু কেনেকুৱা লাগে চাওঁ আপোনালোকক জনাম আৰু জুহালৰ কাষত জনজাতীয় গাঁওখনত এই মজাটো সঁচাকৈ অনন্য ইয়াৰ কোনো তুলনা নাই it can never have any comparison with anything. This is really the best time ever I had in a tribal village in Assam. Thank you.
আমি আজি যিটো কৈছিলোঁ চিলাপথাৰ সমীপৱৰ্তী এখন জনজাতীয় গাঁৱত আমি থলুৱা যি খাদ্য তাৰ সোৱাদ ল'ম। এয়া আমি লোকেল চিকেন স্থানীয় কুকুৰাৰ মাংসৰ সৈতে দাইল আৰু কোমোৰা দিছে বুট কৈছে কেন কোমোৰা লগতে আমাৰ যিখিনি আমাৰ থলুৱা খাদ্য সেইখিনিৰ সৈতে আজি নৈশ আহাৰ গ্ৰহণ কৰিছোঁ। যথেষ্ট কি ক'ম মানে আমি আপ্লুত এইখিনি অতিথি পৰায়ণতাক লৈ গৃহস্থ বহি আছে আমি খাই আছোঁ। কাৰণ এলেকুৱা এটা নিয়ম আছে কি যেতিয়ালৈকে অতিথিয়ে নিজৰ পেট পৰায়ণ নকৰে মানে অতিথিয়ে যেতিয়ালৈকে খাদ্য গ্ৰহণ নকৰে গৃহস্থই নাখায় আৰু সেয়াই আমাৰ অসমীয়া জাতিৰ অতিথি পৰায়ণতাৰ এটা ডাঙৰ উদাহৰণ। নাই নাই হৈ যাব আৰু নিদিব আৰু মানে ইমানেই আপ্যায়ন কৰিছে যে আমি নোৱাৰিছোঁ খাব কিন্তু খাইছোঁ তথাপিতো এইটো কাৰণেই কাৰণ ইমান আগ্ৰহেৰে আমাক দিছে আৰু যথেষ্ট সুস্বাদু হৈছে। ইয়াত কোনো তেল মছলা যিখিনি আমি আমাৰ কাৰণে স্বাস্থ্যৰ কাৰণে অপকাৰী হ'ব পাৰি তেনেকুৱা একো নাই। সম্পূৰ্ণ স্থানীয় সম্পূৰ্ণ আপোনাৰ স্বাস্থ্যকৰ আৰু সুস্বাদু গতিকে আপোনালোকেও এনেকুৱা মাজে সময়ে জনজাতীয় খাদ্যৰ সোৱাদ লৈ চাব তাৰপিছত গম পাব যে আমাৰ অসমৰ প্ৰাণটো ক'ত আছে আমাৰ অসমৰ আত্মা ক'ত আছে। ধন্যবাদ খাই লওঁ তাৰপিছত কথা পাতিম। Da-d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 a